আজি মই চিকেন কারি আপনার আগত লৈ আহিছো। বনাও মই আজি চিকেন কারি, আপনাদের চাই থাকিব। মাংস 2 কেজি আনিছো, ধুই মেলি ভালকৈ আনিছো। তাতে আৰু এতিয়া হালধি পাউডার 1 চামচ দি দিলো, মিৰ্চি পাউডার দিলো, ধনিয়া পাউডার আৰু জিৰা পাউডার দি দিলো। দি মেলি অকমান নিমখ দিলো। এতিয়া মিক্স ভালদৰে মিক্স কৰিব লাগিব, ভালদৰে হাতেৰে মিহলাই লব লাগিব মাংসখিনি, যাতে গোটাইখিনি ভালদৰে মিক্স হৈ লয়। মিক্স কৰিলো, এতিয়া অকমান দেৰি ঢাকি থৈ দিব লাগিব। এইফালে মই কেৰাহী গৰম কৰি ল'লো, মিঠাতেল দি দিলো। এতিয়া মাংসখিনি আগত একো নিদাকে এনে ভাজি ওলাব লাগিব, অকমান অকমান ভাজি লাগি ভাজিব লাগিব, পুৰা খাব পৰাকৈ নহয়, আধা ভাজা কৰিব লাগিব। ভাজি আছোঁ, এনেদৰে অলপ অলপ ভাজি ল'ব লাগিব। এয়া চাই থাকক আপুনি, আপোনালোকে, মই ভাজি আছোঁ। এনেকৈ হৈ গ'ল, এনেকৈ ওলাওঁ। এতিয়া এখন কাঁহীত ওলাই ল'লোঁ, গোটাইখিনি এইদৰে ভাজিব লাগিব, অকণমান অকণমানকৈ ভাজিব লাগিব। ল' ফ্লেমত ৰাখি এনেদৰে ভাজি ল'ম গোটেইখিনি। এয়া গোটেইখিনি ভজা হৈ গ'ল মোৰ। এই তেলতে এতিয়া মই লং, লাইচি, গৰম মছলা, গোটা জি সেইবিলাক দি দিলোঁ। অকণমান পাঁচফোৰণ দি দিলোঁ, জিৰা পাউডাৰ কেইটামান, ৰহুন আৰু জলকীয়া দি দিলোঁ। ভাজি ল'ব লাগিব ভালদৰে। 2 কেজি মাংসত 1 কেজি পিঁয়াজ কাটিছোঁ, 1 কেজি পিঁয়াজ কাটি দি দিলোঁ। এতিয়া ভালদৰে ভাজি ল'ব লাগিব পিঁয়াজখিনি। এক কেজি পিঁয়াজ দিবই লাগিব। এতিয়া অলপ 2 কেজি মাংস 1 কেজি পিঁয়াজ দিব লাগিব, 1 কেজি পিঁয়াজ দিছোঁ, ভাজি ল'ব লাগিব এতিয়া ভালদৰে। অকণমান নিমখ দি দিলোঁ পিঁয়াজ সিজিবৰ কাৰণে। ভালদৰে লৰাই লৰাই ভাজিব লাগিব ল' ফ্লেমত, জুইটো ল'ত ৰাখিব লাগিব। ঢাকি দিলোঁ, অকণমান সিজি আহিব। এতিয়া পিঁয়াজে ৰংটো সলাই লৈছে। এয়া ভালদৰে ভাজি আছোঁ। ভজা হৈ গ'ল বঢ়িয়াকৈ, এয়া চাওক ভজা হৈ গৈছে পিঁয়াজ। এতিয়া গোটা ৰহুন দি দিলোঁ, আমাৰ ঘৰত ৰহুন গোটা গোটা খাবলৈ ভাল পায়, আপোনালোকে নিদিব পাৰে। আৰু কেঁচা জলকীয়া দি দিলোঁ, যদি ভাল নাপায় ৰহুন দিব নালাগে, আমাৰ ভাল পায় ঘৰত খাবলৈ সকলোৱে, সেইকাৰণে মই দি দিলোঁ। এতিয়া আদা ৰহুন বটিছিলোঁ, সেইটো দি দিলোঁ। গোটা ৰহুন আদা ভালদৰে মিক্স কৰিব লাগিব, অকণমান ভাজি ল'ব লাগিব গোটেইখিনি। এতিয়া অলপ হালধি দি দিলোঁ, মিৰ্চি পাউডাৰ দি দিলোঁ, জলকীয়া পাউডাৰ, মছলা দি দিলোঁ,
চিকেন মশলা দি দিলোঁ, অকণমান ব্লেক পাউডাৰ দি দিলোঁ, ভালদৰে ভাজিব লাগিব। এতিয়া ঢাকি দি দিলোঁ, ভাজা হৈ গ'ল ভালদৰে মছলাখিনি। এনেদৰে ভাজি ল'ব লাগিব। দৈ দি দিলোঁ আধা বাতি, আগতে ভালদৰে দৈখিনি গুলাই লৈছিলোঁ, সেইটো দি দিলোঁ। দি কিনে ভালদৰে মিক্স কৰিব লাগিব। এনেদৰে দৈ দিলে মাংসৰ টেষ্টটো বাঢ়ি আহে। ভাজি থোৱা মাংসখিনি দি দিলোঁ। এতিয়া গোটেইখিনি মিক্স কৰিব লাগিব, মছলা মাংস বঢ়িয়াকৈ মিক্স হ'ব লাগিব। এতিয়া লৰাই দিব লাগিব, ল' ফ্লেম কৰিব লাগিব জুইটো। অকণমান ঢাকি দিলোঁ, এবাৰ চাওঁ। এয়া মাংসখিনি অলপ পানী এৰিলে, বেছিকৈ পানী নেৰিব কাৰণ আগতে ভাজি লোৱা গৈছে তেলত, সেইকাৰণে বেছিকৈ পানী নোলাব। ভালদৰে ভাজি আছোঁ, ভালদৰে মাংসখিনি। এতিয়া চিকেন মছলা দি দিলোঁ, ভালদৰে ভাজিব লাগিব। এতিয়া চিকেন মছলা দিয়াৰ পিছত গোটেইখিনি মিক্স হৈ ল'ব লাগিব ভালদৰে। এতিয়া ঢাকি দি দিলোঁ, 15-20 মিনিট হ'ল। এয়া ভালদৰে মিক্স হৈ গ'ল, ল' ফ্লেম কৰি ভাজি আছোঁ। এতিয়া মাংসখিনিত পানী দি দিলোঁ, গৰম পানী দিছোঁ। এতিয়া আপোনালোকে ভাজা যদি খায় তেতিয়াহ'লে ল' ফ্লেম কৰি অকণমানকৈ ভাজি থাকিব, ভাজি ভাজি সেনেকৈ ওলাব পাৰিব। কিন্তু গ্ৰেভি অলপ ৰাখিম আমি, সেইকাৰণে অলপ পানী দি দিলোঁ, ঢাকি দিলোঁ। আপোনালোকে নিশ্চয় এবাৰ ঘৰত বনাই খাব। এয়া হৈ গ'ল ৰেডি। যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। আপোনালোকে ট্ৰাই কৰিব ঘৰত বনাই খাবলৈ, ৰুটিৰ লগতো খাব পাৰিব আৰু ভাতৰ লগতো খাবলৈ ভাল লাগিব। নিশ্চয় আপোনালোকে এবাৰ ট্ৰাই কৰিব ঘৰত। এইখিনিতে সমাপ্ত কৰিলোঁ আজি।